নমস্কাৰ বন্ধু ভাতৃভীসকল, বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থকা সোণোৱাল কছাৰী প্ৰাৰ্থীসমূহলৈ এটা ডাঙৰ সুখবৰ আহিছে। অসম চৰকাৰৰ ফালৰ পৰা বিনামূলীয়াকৈ দিয়া হ'ব লোকসেৱা আয়োগৰ পৰীক্ষাৰ কোচিং। তাৰে ভিতৰত তুমি যদি এজন প্ৰাৰ্থী হয় যিয়ে বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাইছে, তেনেহ'লে এইটো ভিডিঅ' তোমাৰ কাৰণে বহুত জৰুৰী হয়। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাবা বুলি মই আশা কৰিছোঁ। তো ব'লাচোন বন্ধুসকল, ষ্টাৰ্ট কৰোঁ। আপোনালোকৰ লেখন আছে সম্পূৰ্ণ অফিচিয়েল এডভাৰটাইজমেণ্ট। ইয়াত তোমাৰ সোণোৱাল কছাৰী অট'নমাছ কাউঞ্চিলৰ ফালৰ পৰা এডভাৰটাইজমেণ্টটো আহিছে, ফ্ৰী কোচিং ফৰ ISN LI ছাৰ্ভিচৰ কাৰণে। তাৰ কাৰণে তোমালোকে অনলাইন এপ্লিকেশ্যন ফিল আপ কৰিব লাগিব আৰু তুমি এটা স্ক্ৰিনিং টেষ্টত তুমি এপিয়াৰ হ'ব লাগিব। যদি তুমি পাছ হোৱা তেনেহ'লে এইকেইটা ইনষ্টিটিউটত তুমি কোচিং লাভ কৰিবা। হা, তাৰ কাৰণে তুমি তুমি ডিগ্ৰী কৰা হ'ব লাগিব, তোমাৰ বয়স মেক্সিমাম 35 বছৰলৈকে হ'ব লাগিব। ইয়াৰ কাৰণে ফৰ্ম ফিল আপ ইতিমধ্যে আৰম্ভ হৈ গৈছে। 4 জুন 2019ৰ পৰা আৰম্ভ হৈছে, লাষ্ট ডেট হৈছে তোমালোকৰ 30 জুন 2019, ঠিক আছে। আৰু যিটো টেষ্ট হ'ব সেইটো তোমাৰ 4 জুলাইত হ'ব 2019ত, আৰু তাৰ ৰিজাল্ট আহিব তোমালোকৰ 15 জুলাই 2019, আৰু পৰীক্ষাটো হ'ব তোমালোকৰ ডিপাৰ্টমেণ্ট অফ ষ্টেটিষ্টিক্স এণ্ড মেথমেটিক্স ডিব্ৰুগড় ইউনিভাৰ্চিটিত তোমালোকৰ এই পৰীক্ষাটো হ'ব। আৰু ইয়াত তোমাৰ দুটা ফেজত পৰীক্ষা হ'ব। প্ৰথম ফেজটোত তোমালোকৰ 100টা কুৱেশ্যন থাকিব আৰু ছেকেণ্ড ফেজটোত তোমালোকৰ 50টা কুৱেশ্যন থাকিব। তো বলাচোন বন্ধুসকল, কেনেকৈ এপ্লাই কৰিব লাগিব সেইটো মই তোমালোকক দেখাই দিওঁ। বন্ধুসকল, তাৰ কাৰণে তোমালোকে যি edufi.online নামৰ ৱেবছাইটটো আছে, ইয়াত তোমালোকে ভিজিট কৰিব লাগিব। এইটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আণ্ডাৰতে পৰে, ঠিক আছে। অলপ যদি তুমি তললৈ আহা তেতিয়াহ'লে তুমি এইটো সোণোৱাল কছাৰী অট'নমাছ কাউঞ্চিল এপ্লিকেশ্যন পৰ্টেল ফৰ এডভান্স ISN কোচিং, তুমি যদি ইয়াত ক্লিক কৰা তেনেহ'লে তুমি এটা নতুন পেজ খোল খাবা। আৰু ইয়াত যিটো এণ্টাৰ নামৰ বুটামটো আছে, ইয়াত তোমালোকে ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই অনলাইন এপ্লাই কৰিবলৈ পাৰিবা। যদি কিবা প্ৰব্লেম হয় এপ্লাই কৰোঁ তেনেহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। আৰু বন্ধুসকল, আজিলৈ ইমানেই। ভিডিঅ'টো লাইক কৰিবা আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবা, ঠিক আছে।